নমস্কাৰ স্বাগতম জনাইছোঁ মিক্স আে এটা বিশেষ ভিডিঅ'লৈ আজি তেনেকৈ ক'বলগীয়া একো বিশেষ নাই তথাপিও কিছুমান এটা এটা কথা ক'ম আৰু এটা ৰিকুৱেষ্টো আছিল সকলোকে যিসকলে কাইলৈ চি ইটি এক্সাম দিব চি ই টি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি নাইন আৰু থাৰ্টিত যিহেতু অনুষ্ঠিত হ'ব চ' কাইলৈ তিনিটা চিফ্টত হ'ব চ' তিনিটা চেচনত পাতিছে এক্সাম যিসকলে ইয়াত প্ৰিপেয়াৰ হ'ব কাইলৈ এক্সামত তেওঁলোকৰ বাবে এটা ৰিকুৱেষ্ট আছিল কিন্তু তাৰ আগতে এটা কথা কৈ লওঁ যে যোৱাবাৰ যেনেকৈ ইম্পৰ্টেণ্ট কুৱেশ্যনছ কিছুমান মই আপলোড দিছিলোঁ ফিজিক্স হওক কেমেষ্ট্ৰি হওক বা বায়'লজি হওক তেনেকৈ বহুতকেইটা পাৰ্টত মই ছিৰিজত আপলোড দি আছিলোঁ কিন্তু এইবাৰ দিব নোৱাৰিলোঁ কাৰণ ভবা নাছিলোঁ যে এক্জামটো ইমান জলদি ইউনিভাৰ্চিটি পাতিব বুলি যিহেতু ছয় জুনত ফৰ্ম ফিল আপ লাষ্ট ডেট আছিল আৰু তাৰপাছতে যে টুৱেণ্টি নাইনতে প জল্ডি এক্সামটো অনুষ্ঠিত কৰিলে এক্সামটো আচলতে পতা কথা আছিল জুলাইৰ লাষ্টৰ ফালে কিন্তু এইবাৰ জল্ডি এক্সামটো কণ্ডাক্ট কৰিছে কাৰণ ইয়াৰ এটা ৰিজন আছে আগতে মোৰ টাইমত যেতিয়া মই ইউনিভাৰ্চিটিত পঢ়িছিলোঁ তেতিয়া সদায় ছেমিষ্টাৰবোৰ আগষ্টৰ পৰা ষ্টাৰ্ট হয় নতুন ছেমিষ্টাৰ আগষ্টৰ পৰা ষ্টাৰ্ট হয় সদায় আগষ্টৰ পৰা ষ্টাৰ্ট হয় চ' জুলাইত কাউঞ্চিলিং খতম হৈ যায় আৰু আগষ্টৰ এক তাৰিখৰ পৰা ৰিপৰ্টিং কৰিব লাগে হোষ্টেলবোৰত আৰু এক তাৰিখে অৰিয়েণ্টেশ্যন ষ্টাৰ্ট হৈ যায় ক্লাছ ষ্টাৰ্ট হৈ যায় চ' তেনেকেই চেমিষ্টাৰবোৰ ষ্টাৰ্ট হৈছিল কিন্তু যিহেতু টু থাউজেণ্ড টুৱেণ্টিত ক'ভিড নাইণ্টিন আহি গ'ল ছ' সেই ক'ভিড নাইণ্টিনৰ কাৰণে ছেমিষ্টাৰবোৰ পিছুৱাই যাবলগীয়া হ'ল আৰু কমে ছেপটেম্বৰ অক্টোবৰৰ পৰা ষ্টাৰ্ট হ'বলৈ ল'লে চ' সেইখিনি ছেমিষ্টাৰ মানে সেই টাইম গেপটো মিলাবলৈ যাওঁতে চ' লাহে লাহে সেই টাইম গেপটো কমাই কমাই আহি থাকিল অক্টোবৰখিনি নেক্সট ইয়েৰ ছে ছেপ্টেম্বৰৰ পৰা ষ্টাৰ্ট কৰিবলৈ ছেপ্টেম্বৰৰ পৰা ষ্টাৰ্ট কৰাৰ পাছত এইবাৰ যিহেতু ইউনিভাৰ্চিটিয়ে এইটো ডিচাইড ডিচিশ্যন লৈছে যে আগৰ নিচিনাকৈ আগষ্টৰ এক তাৰিখৰ পৰা যাতে ছেমিষ্টাৰবোৰ ষ্টাৰ্ট হয় তেতিয়া আচলতে সকলোৰে সুবিধা হয় চেমিষ্টাৰটো পঢ়া শুনা বা এক্সাম চেজাম দিবলৈ হ'লেও সকলোবোৰৰ পৰা সুবিধা হয় চ' যাতে এক চেমিষ্টাৰটো ফাৰ্ষ্ট আগষ্টৰ পৰা ষ্টাৰ্ট হয় সেইকাৰণে আচলতে ইমান ল'ৰালৰি কৰিলে জল্দি জল্ডি এক্সামটো পাতিছে যাতে টুৱেণ্টি নাইন আৰু থাৰ্টিত এক্সামটো হৈ যাতে জুলাইত লাষ্টৰ ফালে মানে থাৰ্ড উইকমানত কাউঞ্চিলিংটো অনুষ্ঠিত কৰিব পাৰে তেতিয়া আগষ্টৰ ফাৰ্ষ্ট উইকৰ পৰা ক্লাছ ষ্টাৰ্ট হৈ যাব যিমান পাৰে ষ্টাৰ্ট কৰিবলৈ চেষ্টা কৰিব সেইকাৰণে আচলতে এইবাৰ এক্সামটো জল্দি জল্দি পতা হ'ল আৰু সেইটো কাৰণে এইবাৰ আমি কুৱেশ্যনছখিনি দিব নোৱাৰিলোঁ আগতে প্ৰিপেয়াৰ হৈ থকা কুৱেশ্যনছখিনি দিব নোৱাৰিলোঁ আৰু ইয়াতো এটা কথা আছে যিহেতু এক্সামছখিনি অনলাইন হয় চি বি টি মডত হয় কম্পিউটাৰ বেছ ষ্টেজ হয় চ' কোনো ধৰণৰ কুৱেশ্যনছ পেপাৰ নাই আৰু বহুতে বহুত ষ্টুডেণ্টছে কমেণ্ট কৰি আছে যে প্ৰিভিয়াছ ই কুৱেশ্যন পেপাৰ লাগে বুলি ক'ত পাম কুৱেশ্যনছ পেপাৰখিনি এনেকৈ কৈ আছিল কিন্তু ইয়াত যিহেতু কম্পিউটাৰ বেছ হয় এক্সামখিনি চ' ইয়াত কোনো ধৰণৰ কুৱেশ্যনছ পেপাৰ পোৱা নাযায় চব কম্পিউটাৰতে হয় গোটেইখিনি এক্সামটো কম্পিউটাৰ বেছ হোৱাৰ কাৰণে কোনো ধৰণৰ কুৱেশ্যনছ পেপাৰ নাথাকে আৰু যিসকলে একজামছটো দি আহে তেওঁলোকৰ পাছত সুধিলেও বহুত কুৱেশ্যনছ মনত নাথাকে মেম'ৰি বেজ কিছুমান কুৱেশ্যনছ কালেক্ট কৰি মই আপলোড দিছিলোঁ কিন্তু এইবাৰ সেইটো দিবলৈ সময় নাপালোঁ টাইম নাপালোঁ একচুৱেলি জল্দি জলদি পতাবৰ কাৰণে চ' যি কি নহওক যিসকলে টুৱেণ্টি নাইন আৰু থাৰ্টিত এপেয়াৰ কৰিব তেওঁলোকলৈ অল দ্য বেষ্ট থাকিল বেষ্টবিলাক থাকিল সকলোৱে যাতে একজামটো ভালকৈ দিয়ে আৰু ৰিজাল্টচখিনি কেতিয়া দিব মই গোটেইখিনি আপলেট আপলোড দিমেই চাই থাকিব আমাৰ চেনেল মিক্স আপ জিকে আৰু কাউঞ্চিলিং কেতিয়া হ'ব কি হ'ব গোটেইখিনি মই আপডেট দি থাকিম আৰু ইয়াৰ মাজতে এটা ৰিকুৱেষ্ট থাকিল যিসকলে এক্সাম দিব তাৰে সকলো কাৰণে এটা ৰিকুৱেষ্ট থাকিল যাতে কিছুমান যিসকলে পাৰে আৰু যাতে মোক কণ্টেক্ট কৰি এটলিষ্ট এটা দুটা কুৱেশ্যন যাতে মোক প্ৰভাইড কৰে একজামত কি আহিছিল চ' মই সেই যাতে মই সেই কুৱেশ্যনছখিনি নেক্সট ইয়েৰ যিখিনি ষ্টুডেণ্টছে দিব তেওঁলোকৰ হেল্প হোৱাকৈ মই ভিডিঅ' এটা বনাব পাৰিম যাতে মই হেল্প কৰিব পাৰিম ছ' সেইটো কাৰণে এটা ৰিকুৱেষ্ট থাকিল সকলোৰে বাবে যাতে তেওঁলোকে যিখিনি মনত থাকে এক্সাম দিয়াৰ পাছত যিখিনি কুৱেশ্যনছ তেওঁলোকৰ মেমৰি বেছ যিখিনি কুৱেশ্যনছ থাকি যায় সেইখিনি যাতে তেওঁলোকে ঘৰত আহি নোটদন কৰি থয় নোটদন কৰি যাতে মোক কণ্টেক্ট কৰি এটলিষ্ট সকলোৱে যাতে পাঁচটা বা দহটাকৈ কুৱেশ্যনছ হ'লেও মোক যাতে কালেক্ট কৰি দিয়ে সো তার রিক থাক সকরের যাতে এক্সামটা ভালকে দিয়ে অল দা বেস্ট থাকিল আর যদি আমার চ্যানেলটা যে সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করে দিব এনেকুৱা ভিডিওস পাই থাকিলে গোটাই আপডেটখিনি পাই থাকিব আমাৰ চেনেলত চাই থাকিব আমাৰ চেনেল মিক্স আপ জিগে ধন্যবাদ